মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ ক্লাছ 6ৰ ছায়েন্স অৰ্থাৎ বিজ্ঞানৰ 3rd চেপ্টাৰ ফাইবাৰ টু ফেব্ৰিক আহৰ পৰা কাপোৰলৈ। এই পাঠটোৰ সম্পূৰ্ণ প্ৰশ্নৰ উত্তৰসমূহ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো মন দি শেষৰলৈকে চাই যাবা। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টাটো চুই দিবা যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ' সকলোতকৈ আগতীয়াকৈ পোৱা। তেনেহ'লে আহা আমি পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ইয়াত তোমালোকৰ 1 নম্বৰ কুৱেশ্যনটোত আছে ক্লাছিফাই দ্য ফলোয়িং ফাইব্ৰাছ এজ নেচাৰেল অৰ চিন্থেটিক। ইয়াত কৈছে তলত দিয়া আহবোৰ প্ৰাকৃতিক নে সাংশ্লেষিক শ্ৰেণীবিভাগ কৰা। আমাক ইয়াত ভাগ ভাগ কৰিব দিছে নেচাৰেল আৰু কি চিন্থেটিক। আমি কোনখিনি প্ৰাকৃতিকভাৱে পাওঁ আৰু কোনখিনি সাংশ্লেষিক হয়। ইয়াত কি কি দিছে নাইলন, উল, কটন, চিল্ক, পলিষ্টাৰ, জুট। আমি ইয়াত দুটা ভাগত ভাগ কৰিব লাগিব। নেচাৰেলত হ'ব কি কি উল, কটন, চিল্ক, জুট। আৰু চিন্থেটিকত হ'ব নাইলন আৰু পলিষ্টাৰ। আমাৰ 1 নম্বৰ কুৱেশ্যনটো হৈ গ'ল। এতিয়া আমি আহোঁ 2 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াত কৈছে state whether the following statements are true or false. তলৰ বাক্যকেইটাৰ আমি শুদ্ধ আৰু অশুদ্ধ বিচাৰ কৰিব লাগে। ট্ৰু মানে হৈছে সত্য বা সঁচা আৰু ফলছ মানে মিছা বা অসত্য। আমি ইয়াৰ তলৰ বাক্যকেইটা সঁচা আৰু মিছা উলিয়াব লাগে। ইয়াত এ নম্বৰটো আছে yarn is made from fibres. কি কৈছে আহৰ পৰা সূতা তৈয়াৰ কৰা হয়। এইটো শুদ্ধ নে? এইটো নিশ্চয় শুদ্ধ। সেইকাৰণে ইয়াৰ এনচাৰটো হ'ব ট্ৰু, সঁচা। নাম্বাৰ বিটো আছে স্পাইনিং ইজ এ প্ৰচেছ অফ মেকিং ফাইব্ৰেছ। ইয়াত কি কৈছে সূতা কটা হৈছে আহ প্ৰস্তুত কৰাৰ এটা প্ৰক্ৰিয়া। এইটো শুদ্ধ নহয়, সেইবাবে আমি ইয়াৰ এনচাৰটো দিম ফলছ, অসত্য। নাম্বাৰ চিটো আছে জুট ইজ দ্য আউটাৰ কভাৰিং অফ কোকোনাট। মানে মৰাপাট হৈছে নাৰিকলৰ ওপৰত থকা বাকলি। এইটো শুদ্ধ নহয়, কাৰণ মৰাপাট নাৰিকলৰ ওপৰত থকা বাকলি নহয়। সেইবাবে ইয়াৰ এনচাৰটো হ'ব ফলছ। নাম্বাৰ ডিটো আছে দ্য প্ৰচেছ অফ ৰিমুভিং চিড ফ্ৰম কটন ইজ কল্ড গিনিং। ইয়াত কি কৈছে কপাহৰ পৰা গুটি গুচোৱা প্ৰক্ৰিয়াটোক নেউথনি বুলি কোৱা হয়। ইয়াৰ এনচাৰটো হ'ব ট্ৰু। নাম্বাৰ ইটো আছে ৱেভিং অফ yarn makes a piece of fabric. ইয়াত কৈছে সূতা বৈ এটুকুৰা কাপোৰ তৈয়াৰ কৰা হয়। ইয়াৰ এনচাৰটো হ'ব ট্ৰু। এফ নম্বৰটো আছে silk fiber is obtained from the stem of a plant. ইয়াত কৈছে পাতৰ আহ এবিধ গছৰ কাণ্ডৰ পৰা আহৰণ কৰা হয়। এইটো শুদ্ধ নহয়, সেইবাবে আমি ইয়াৰ এনচাৰটো লিখিম ফলছ। যিটোত আছে পলিষ্টাৰ ইজ এ নেচাৰেল ফাইবাৰ। মানে পলিষ্টাৰ হৈছে প্ৰাকৃতিক আহ। এইটো শুদ্ধ নহয়, পলিষ্টাৰ প্ৰাকৃতিক আহ নহয়। সেইবাবে ইয়াৰ এনচাৰটো লিখিম আমি ফলছ। 2 নম্বৰ এনচাৰখিনি আমাৰ কৰা হৈ গ'ল। এতিয়া আমি আহোঁ 3 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াত আছে fill in the blanks, খালী ঠাই পূৰ কৰা। নাম্বাৰ এটোত আছে plain fibres are obtained from dress and dress. ইয়াত কৈছে উদ্ভিদজাত আহ ড্ৰেছ আৰু ড্ৰেছৰ পৰা আহৰণ কৰা হয়। উদ্ভিদজাত আহ আমি ক'ৰ পৰা আহৰণ কৰা হয় ইয়াত লিখিব লাগে। ইয়াৰ এনচাৰটোত হ'ব plant fibres are obtained from cotton and jute. বি নম্বৰটোত আছে animals fibres are dress and dress. ইয়াত কৈছে প্ৰাণীজাত আহ হ'ল ড্ৰেছ আৰু ড্ৰেছ। ইয়াৰ এনচাৰটো হ'ব animals fibres are silk and wool. আমাৰ 3 নম্বৰ কুৱেশ্যনটো হৈ গ'ল। এতিয়া আমি আহোঁ 4 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াত আছে from which parts of the plant cotton and jute are obtained. ইয়াত কি কৈছে কপাহ আৰু মৰাপাটৰ আহ উদ্ভিদৰ কোন কোন অংশৰ পৰা আহৰণ কৰা হয়।
অৰ্থাৎ কপাহ আৰু মৰাপাটৰ আঁহ আমি ক'ৰ পৰা পাওঁ এই কথা সুধিছে আমি এনচাৰত লিখিব লাগিব কটন ইজ অবটেইন ফ্ৰম দ্য ফ্ৰুইটছ অফ কটন প্লেণ্ট কটন আমি ক'ৰ পৰা পাওঁ ফ্ৰুইটছ অফ কটন প্লেণ্ট মানে কপাহ গছৰ ফলৰ পৰা আমি কপাহ পাওঁ এণ্ড জুট ইজ অবটেইন ফ্ৰম দ্য ষ্টিম অফ দ্য জুট প্লেণ্ট আৰু মৰাপাটৰ ডালৰ পৰা আমি মৰাপাটৰ আঁহ পাওঁ নেক্সট 5 নম্বৰ কুৱেশ্যনটো আছে নেম 2 আইটেমছ ডেট আৰ মেড ফ্ৰম কোকোনাট ফাইবাৰ ইয়াত কি কৈছে নাৰিকলৰ আঁহেৰে তৈয়াৰী দুটা সামগ্ৰীৰ নাম উল্লেখ কৰা নাৰিকলৰ আঁহেৰে তৈয়াৰী আমি দুটা বস্তুৰ নাম লিখিব লাগে ইয়াৰ এনচাৰটো লিখিছোঁ ৰোপছ এণ্ড ডোৰমেট ৰোপছ মানে হৈছে ৰছী আৰু ডোৰমেট মানে হৈছে দুৱাৰত পৰা মেট এই দুটা আমি নাৰিকলৰ আঁহৰ পৰা পাওঁ একেবাৰে শেষৰ কুৱেশ্যনটো আছে 6 নম্বৰ কুৱেশ্যনটো এক্সপ্লেইন দ্য প্ৰচেছ অফ মেকিং yarn ফ্ৰম ফাইবাৰ ইয়াত কি কৈছে আঁহৰ পৰা সূতা তৈয়াৰ কৰা প্ৰক্ৰিয়াটো ব্যাখ্যা কৰিবলৈ কৈছে আমি আঁহৰ পৰা কেনেদৰে সূতা তৈয়াৰ কৰোঁ সেই কথাটো আমি লিখিব লাগে আমি এনচাৰত লিখিম দ্য প্ৰচেছ অফ মেকিং yarn ফ্ৰম fibres ইজ কল্ড স্পেনিং In this process, a mass of cotton wool are drawn out and twisted. This brings the fibers together to form yarn. ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিল ইমানেই যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰাৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ